নাট্য মন্দিৰত দেওবাৰে সন্ধিয়া সফল মঞ্চায়ন হয় দুখনকৈ নাটৰ। নট সৈনিক নাট্য বিদ্যালয়ৰ দ্বাৰা নিবেদিত এই নাট্যানুষ্ঠানত নাট্য বিদ্যালয়খনৰ শিশু শিল্পীসকলে দীপক বৰাৰ আহা সবে মিলিজুলি নামৰ নাটখন পৰিৱেশন কৰাৰ বিপৰীতে যুৱ প্ৰশিক্ষাৰ্থীসকলে দীপক বৰাই ৰচনা আৰু পৱন মহন্তই পৰিচালনা কৰা সূৰ্য উঠা দেশৰ কথা নামৰ বহু সমাদৃত নাটখন মঞ্চস্থ কৰে। নাট দুখনিত অভিনয় শিল্পীসকলৰ দুৰ্দান্ত অভিনয়ে দৰ্শকক মন্ত্ৰমুগ্ধ কৰি তোলে। বিশেষকৈ শিশুনাট আহা সবে মিলিজুলিত শিশুসকলে প্ৰাণঢালি অভিনয় কৰাৰ বিপৰীতে যুৱ প্ৰশিক্ষাৰ্থীসকলে নাট সূৰ্য উঠা দেশৰ কথাৰ জৰিয়তে দক্ষতাৰ পৰিচয় দাঙি ধৰে। এই নাটকখন লিখিছিলোঁ মই বহুদিনৰ আগতে, আহা সবে মিলিজুলি সৰু ল'ৰা ছোৱালীক লৈ। তেওঁলোকে খেলিব লাগে, আচলতে খেলাৰ মাজেদিহে যাতে পঢ়া শুনা হয় সেইটো কথা বহুতে অভিভাৱকে উপলব্ধি নকৰে। মই সেইটোকে প্ৰতিষ্ঠা কৰিবলৈ গৈছোঁ, মানে কাঢ়া শাসনৰ জৰিয়তে যে নহয়, কেৱল আঁঠু কাঢ়াব পিটিব এখন দেৱালৰ মাজত ৰাখিব সেইটো যাতে নহয় লিখিছিলোঁ। আৰু তাকে এইবাৰ কৰিলোঁ নতুন নতুন ল'ৰা ছোৱালীসকলে, ইয়াত দুই এজনে আগতেও কৰা আছে কিন্তু একেবাৰে নকৰা, অনাত দ্বিতীয়বাৰ হৈছে, 8 বছৰ আগতেই লিখা। সেইবাৰ সুবিধা খুব পোৱা নাছিলোঁ, এইবাৰ বেছিকৈ পাইছোঁ কাৰণে অকণমান মানে এটা কৰ্মশালাৰ জৰিয়তে এখন নাটক কৰিলে ৰিহাৰ্চেলটো বেছি হয়। আমিও এতিয়া ইয়াতে 6-7 দিন প্ৰেক্টিচ কৰিছে, এফালে স্কুল চলি আছে, স্কুলৰ পৰা আহে, দুই এজনৰ দেৰি হয়, তথাপি ভবা নিচিনা হৈছে বুলি ভাবিছোঁ আৰু, কাৰণ ইমান কম সময়ত আমি পাঠদান শেষ কৰি পেলাইতো নাটক এখন কৰিব নোৱাৰোঁ। সেইটো মেছেজ শিশুৰ জৰিয়তে যাতে খেলা ধূলাৰ মাজেদিহে পঢ়া শুনা হ'ব লাগে, সেইটোৱে মোৰ এই কথাখিনি ৰাইজক অৱগত কৰোৱাৰ বাবে আমি ছমহীয়া এটা পাঠ্যক্ৰম ৰাখিছিলোঁ, ছিনিয়ৰ আৰু জুনিয়ৰ নট সৈনিক নাট্য বিদ্যালয়। আজি তেওঁলোকৰ পাঠ্যক্ৰম শেষ হ'ল, ছমহীয়া আছিল। সৰুখিনিয়ে নাটক কৰিলে আপোনালোকে দেখিছে সবে মিলিজুলি, আৰু এতিয়া আমাৰ ছিনিয়ৰখিনি আছে সূৰ্য উঠা দেশৰ কথা। এইখন নাটক এটা সময় খুব বিতৰ্কিত নাটক আৰু এতিয়া বৰ্তমান সাম্প্ৰতিক অসমৰ বহুকেইটা ঘটনা তেওঁ সাঙুৰি লৈছে, যিহেতু নাটক আমি সকলোৱে কওঁ সমাজ সচেতনৰ আহিলা। আমি ভাবিছোঁ এইটো বেটছ ঠিকে থাকে গ'ল, আমাক নটৰাজেও কৃপা কৰক, সহায় কৰক, ৰাইজৰ ছাপৰ্টো লাগিব যাতে নট সৈনিকক আমি আগুৱাই নিব পাৰোঁ। মই নিজে অভিনেতা হৈ বেলেগ বেপাৰ নকৰি মই সাংস্কৃতিক পথাৰত যাতে সৰু ল'ৰা ছোৱালীখিনিলৈ আগুৱাই যাব পাৰোঁ, সেইটোৱে মোৰ হেঁপাহ। হয় হয়, বহুত হৈছে মানুহ, খুব ভাল লাগিছে সেইকাৰণে, আৰু সেই কষ্টটো আজিকালি কমিছে সেইকাৰণে, কাৰণ মই নগাঁৱৰে অবিনশ্বৰ জ্যোতিশিল্প সুন্দৰমন মই নিজে কাম কৰা, এতিয়া অসমৰ ৰাইজে মোক কে বুলি জানে। আমিবোৰ আছোঁ, আমিবোৰ যিমান পাৰোঁ আপ্ৰাণ চেষ্টা কৰিম যাতে MSRG জীয়াই থাকক, আমাৰ নিচিনাকৈ বেলেগেও নাটক কৰি ওলাই আহক। সেইকাৰণে মানে ইনভেষ্টমেণ্ট নট সৈনিকতে কৰোঁ। হয় হয়, আমি আলোচনা কৰিছোঁ দীপক দা, নাটক এখন যদি ষ্টুডেণ্টে আমি গোটেই অসম ঘূৰাই দিব পাৰোঁ, পৰাপক্ষত সেইটো হ'বগৈ চাগে, তথাপি আমাক অকণমান আৰু দম এটা লাগিব, এটা বছৰ গ'লে ভাল হয়। আজি দুখন হ'ল, দীপক দায়ে লিখা দুইখন, সূৰ্য উঠা দেশৰ কথা দীপক দা পৱন মহন্তই পৰিচালনা কৰিছে, আৰু আহা সবে মিলিজুলিখন সুস্মিতাই কৰিছে সহকাৰী হিচাপে, দীপক দায়ে লিখিছে আৰু পৰিচালনা কৰিছে।